হয়, মিচিং স্বায়ত্তশাসিত পৰিষদৰ যি আচলতে সমষ্টি পুনৰ্গঠন প্ৰক্ৰিয়া ইতিমধ্যে হৈ গৈছে। আৰু এটা কথা উল্লেখ কৰিব লাগিব যে এইবাৰ পূৰ্বৰ যি আচলতে 36টাকৈ সমষ্টি মিচিং স্বায়ত্তশাসিত পৰিষদ আছিল আৰু এইবাৰ 4টা সমষ্টি বৃদ্ধি পালে আৰু 40টালৈ বৃদ্ধি পালে মিচিং স্বায়ত্তশাসিত পৰিষদৰ সমষ্টি। সমান্তৰালভাৱে বা যিহেতু সমষ্টি বৃদ্ধি পোৱাৰ লগে লগে ভোটাৰৰ সংখ্যাও বৃদ্ধি পাইছে। আৰু এটা কথা উল্লেখ কৰিব লাগিব যে যিসমূহ আচলতে বহুসংখ্যক যিহেতু মিচিং জনগোষ্ঠীৰ বাহিৰেও অন্যান্য জনগোষ্ঠীৰ লোকো ইতিমধ্যে মিচিং স্বায়ত্তশাসিত পৰিষদত অন্তৰ্ভুক্ত হৈ আছে আৰু তেনে সমষ্টিও আছে, আৰু যাৰ পৰিপ্ৰেক্ষিতত ইতিমধ্যে তেওঁলোকে যিহেতু এটা বিষয় চৰ্চালৈ আহিছে যে বহুসংখ্যক অনামিচিং বিশেষকৈ বা বিশেষকৈ মিচিং জনগোষ্ঠীৰ গাঁও নথকা লোক গাঁও ইতিমধ্যে তেওঁলোকৰ যি আচলতে খচৰাত ইতিমধ্যে প্ৰকাশ পাইছে তাক লৈ তেওঁলোকক আমি প্ৰতিক্ৰিয়া জানিব চেষ্টা কৰিম। যিহেতু মিচিং স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্যগৰাকী আছে, তেওঁ আজি যিহেতু আপোনালোকে এখন সংবাদমেল সম্বোধন কৰিছে, এইবাৰ যিহেতু সমষ্টি বৃদ্ধি পালে কোনকেইটা নতুন সমষ্টি বৃদ্ধি পালে আৰু এইবাৰ কেনেধৰণেৰে আপোনালোকৰ পূৰ্তি প্ৰক্ৰিয়াটো আগবাঢ়িছে? ইতিমধ্যে মিচিং স্বায়ত্তশাসিত পৰিষদৰ ডিলিমিটেশ্যন প্ৰক্ৰিয়া চলি আছে, ইতিমধ্যে শুনানি শেষ হৈ গৈছে আৰু সম্পূৰ্ণ তালিকা অহা 30 তাৰিখে প্ৰকাশ হ'ব আৰু তেতিয়াই নিৰ্ধাৰণ হ'ব কি কি গাঁও ইয়াতে অন্তৰ্ভুক্ত হৈছে কি কি হোৱা নাই। এই ক্ষেত্ৰত মই ক'ব বিচাৰোঁ যে কিছুমান আমি আপত্তিজনক মন্তব্য আমাৰ ইলেক্ট্ৰনিক মিডিয়া আৰু প্ৰিণ্ট মিডিয়াৰ জৰিয়তে আমি দেখিবলৈ পাইছোঁ, শুনিবলৈ পাইছোঁ। এই অভিযোগসমূহ সম্পূৰ্ণ ভিত্তিহীন বুলি আমি ক'ব বিচাৰোঁ, কাৰণ এতিয়াও গাঁওসমূহৰ তালিকা ফাইনেল হোৱা নাই। আৰু এই সম্পৰ্কে আমি ক'ব বিচাৰোঁ যে এতিয়ালৈকে আমি কোনো তেনেকুৱা আমি সিদ্ধান্ত লোৱা নাই বা এনেধৰণৰ কোনো আমি প্ৰক্ৰিয়াক আমি সমৰ্থন কৰা নাই বা আমি সমৰ্থন নকৰোঁ যে অনামিচিং গাঁও আমি তেওঁলোকৰ মানে সাপেক অনুমতি অবিহনে আমি কেতিয়াও অন্তৰ্ভুক্ত কৰা নাই কৰা নহ'ব। এইখিনি আমি স্পষ্ট কৰি দিছোঁ। আৰু যিসকল গাঁও যি গাঁওসমূহ এতিয়া অন্তৰ্ভুক্ত হৈ আছে, যিসকল জনগোষ্ঠী অন্তৰ্ভুক্ত হৈ আছে, সম্পূৰ্ণ অনুমতি সাপেক্ষে আৰু তেওঁলোকৰ লিখিত আবেদন সাপেক্ষে অন্তৰ্ভুক্ত কৰা হৈছে। তো এইটো ক্ষেত্ৰত যিসকলে আপত্তি জনাইছে তেওঁলোকে এবাৰ গোটেই MSC সম্পৰ্কে এবাৰ তেওঁলোকে অধ্যয়ন কৰি ল'লে ভাল হ'ব বুলি মই অনুভৱ কৰিছোঁ। হয়, বৃদ্ধি হ'ব। আমাৰ এতিয়ালৈকে কিমান গাঁও আবেদন কৰিছে আমি আমাৰ হাতত পৰা নাই। এইটো 30 তাৰিখে এইটো ফাইনেল হ'ব। এইটো ক্ষেত্ৰত এতিয়া যথেষ্ট আহিছে, আমাৰ বিশেষকৈ ৰাভা গাঁৱৰ পৰা আহিছে, গোৰ্খা গাঁৱৰ পৰা আহিছে, সূত্ৰধৰ আৰু কোচ ৰাজবংশী গাঁৱৰ পৰা আহিছে, হাজং গাঁৱৰ পৰা আহিছে, তো জনগোষ্ঠীৰ পৰা আহিছে। সেইখিনি আবেদনৰ ভিত্তিতে এতিয়া কিমানখিনি গাঁও বৃদ্ধি হ'ব সেইটো নিৰ্ধাৰণ কৰা হ'ব। যিটো বহুকেইটা বিশেষকৈ বহুকেইখন গাঁও ইতিমধ্যে যি আপোনালোকৰ পূৰ্বৰ যিখন খচৰা ওলাইছিলে সেই খচৰাত মানে বিশেষকৈ অনা মিচিং জনগোষ্ঠীৰ গাঁও অন্তৰ্ভুক্তি এটা চৰ্চা আহিছে বা তেওঁলোকে ওজৰা পতি দাখিল কৰিছে, তাক লৈ আপোনালোকৰ প্ৰতিজ্ঞা কি? নহয়, এই ক্ষেত্ৰত মই স্পষ্টভাৱে জনাব বিচাৰোঁ যে ৰাজহ গাঁও হিচাপে অন্তৰ্ভুক্ত কৰা হয়। এটা ৰাজহ গাঁৱত হয়তো একাধিক জনগোষ্ঠী থাকিব পাৰে, কিন্তু ৰাজহ গাঁও অন্তৰ্ভুক্ত হ'লেও সকলো জনগোষ্ঠীক ইয়াত অন্তৰ্ভুক্ত কৰা নহয়। মিচিং জনগোষ্ঠী আছে যদি মিচিং পাৰ্ট বুলি তাত উল্লেখ কৰা থাকিব, অকল মিচিংসকলকে তাত অন্তৰ্ভুক্ত কৰা হ'ব আৰু ভোটাৰ তালিকাত কেৱল মিচিং ব্যক্তিকহে এইটো অন্তৰ্ভুক্ত কৰা হ'ব আৰু অন্য জনগোষ্ঠীৰ মানুহ তাতে ভোটাৰ তালিকাত অন্তৰ্ভুক্ত কৰা নহয়। আৰু যদি অন্তৰ্ভুক্ত কৰা হ'ব আবেদন সাপেক্ষেহে কৰা হ'ব, আৰু যিবিলাক ইতিমধ্যে অন্তৰ্ভুক্ত হৈছে তেওঁলোকৰ আবেদন সাপেক্ষে কৰা হৈছে। হয়, কোনো ধৰণৰ আবেদন অবিহনে মিচিং স্বায়ত্তশাসিত পৰিষদত আচলতে বিশেষকৈ অন্যান্য জনগোষ্ঠী বা গাঁও আচলতে অন্তৰ্ভুক্তকৰণ কৰা নহ'ব, এই কথা ইতিমধ্যে মিচিং স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী পৰমন্ত চাঙিয়ে ব্যক্ত কৰিছে। আৰু 10,03,000+ অধিক যিহেতু ভোটাৰ থকা এই মিচিং স্বায়ত্তশাসিত পৰিষদৰ যিহেতু পৰৱৰ্তী যি নিৰ্বাচন অনুষ্ঠিত হ'ব তাত যিহেতু নতুন বা যিহেতু সমষ্টি যিহেতু বৃদ্ধি পাইছে সমান্তৰালভাৱে তেওঁলোকৰ ভোটাৰৰ সংখ্যা বৃদ্ধি পাব। আৰু এটা কথা উল্লেখ কৰিব লাগিব যে অহা 30 ছেপ্টেম্বৰত যিহেতু মিচিং স্বায়ত্তশাসিত পৰিষদৰ যি
চূড়ান্ত যি খসড়া প্রকাশ পাব আর তাক লো ইতিমধ্যে যুম দল সংগঠনে প্রতিক্রিয়া প্রকাশ করেছে বা বিভিন্ন ওজরাপেটি দাখিল করেছে যেহেতু অহা 30 সেপ্টেম্বর বাট চাব লাগবে কারণ 30 সেপ্টেম্বরহে আসলে পুরো চূড়ান্ত খসড়া প্রকাশ পাব আর তার পরবর্তী সময় স্পষ্ট হয়ে পড়ব আসলে যুম গাঁও আসলে এই মিশন সাহিত্য ক্ষেত্র পরিষদ থাকিব নিবিচারে যুম আবেদন করেছে সেয়া নিশ্চয়কৈ সেই 30 সেপ্টেম্বর চূড়ান্ত খসড়াতে সেই প্রকাশ পাব। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।